ডিমেনশিয়া বা স্মৃতি শক্তি হ্রাস পাওয়া। ডিমেনশিয়া মানে আমার সাধারণত কবে গেলে স্মৃতি শক্তি হ্রাস পাওয়া, ইয়াৰ লগতে আৰু কিছুমান আমাৰ পাৰ্চনেলিটি চেঞ্জেছ, মুড চেঞ্জেছ, আৰু আমি যিখিনি কাম সচৰাচৰ কৰিব পাৰোঁ, নৰ্মেলি কৰিব পৰা মানুহবিলাক কামখিনি, সেইখিনি কৰিব পৰা ক্ষমতা হ্ৰাস পাওঁ, তাকে ডিমেনশিয়া বুলি কোৱা হয়। কিছুমান ৰিস্ক ফেক্টৰ থাকে ডিমেনশিয়া হ'বলৈ। ওৱান অফ দা এটা ইম্পৰ্টেণ্ট ৰিস্ক ফেক্টৰ হ'ল আমাৰ বয়োজ্যেষ্ঠসকলৰ, মানে 65 ঊৰ্ধৰ যিখিনি বয়স হয় তেওঁলোকৰ ডিমেনশিয়া হোৱা প্ৰপেন্সিটিটো বেছি। তাৰ লগতে যিখিনিয়ে যিসকলে স্মকিং কৰে, ধূমপান কৰে, এলকহল ইউজ কৰে, মেদ বহিলতা বা অবেচিটি, এইটো ওৱান অফ দ্য মেজৰ ফেক্টৰ্ছ অফ ডেমেন্সিয়া। দেন যিবিলাক মানুহে অলপ ছ'চিয়েলি আলু একাষৰীয়া হৈ থাকে, যিবিলাক মানুহে ছ'চিয়েলি অলপ একাষৰীয়া হৈ থাকে, তেওঁলোকৰ ক্ষেত্ৰতো ডেমেন্সিয়াটো দেখা যায়। ডেমেন্সিয়া হ'লে কি হয়, আমাৰ যিবিলাক স্নায়ুবোৰ থাকে, স্নায়ুবোৰবিলাকৰ যিবিলাক বিজুতি ঘটে, মানে স্নায়ুবিলাকৰ ডেমেজ হয়, এইটো আৰু আমি সচৰাচৰ যিখিনি কাম কৰি থাকিব পাৰোঁ, নৰ্মেল মানুহজন যিখিনি কৰিব পাৰোঁ, সেইখিনি কৰিবৰ কেপাচিটিটো কমি আহে, লাহে লাহে ক্ৰমান্বয়ে কমি আহে। ডেমেনশিয়া বস্তুটো আমি সময় ট্ৰিটমেণ্ট কৰি কিয় কৰি দিয়া দিব নোৱাৰোঁ, কিন্তু ইয়াৰ যিটো প্ৰগ্ৰেশ্যন থাকে, ডেমেনশিয়া যিটো ডিজিজৰ যিটো প্ৰগ্ৰেশ্যন, সেইটো আমি ঔষধ পাতি, মেডিচিন আৰু কিছুমান যিখিনি ছাপৰ্টিভ থেৰাপি, সেইখিনি থেৰাপিদি আমি যথেষ্টখিনি ডেমেনশিয়াটো কণ্ট্ৰল কৰিব পাৰোঁ। ডেমেনশিয়া হলে আমি এনেই দেখা যায় যে স্মৃতি শক্তি হ্ৰাস পোৱা বা মানুহজন পাহৰিবলৈ ধৰে, সাধাৰণতে ৰিচেণ্টলি হৈ যায়, মানে ৰিচেণ্টলি হৈ যোৱা যিবিলাক ইভেণ্টছ, মানে ঘটনা থাকে, সেইবিলাক ঘটনাৰ তেওঁ মনত নাথাকে। কেতিয়াবা কি হয়, পেচেণ্টে প্ৰস্তুত হ'ব, সেইবিলাক পাহৰি থাকিব, অত প্ৰস্তুত হ'ব, কেতিয়াবা কোনোবা চিনাকি জেগালৈকে যাব, গৈ পেলাই মানুহজনক লাগিব যে আমি চিনাকি জেগালৈ আহিছোঁ, সেইটো জেগালৈ মই কেতিয়াও মানে তেনেকুৱা নিচিনা কিছুমান দেখা যায়। কিছুমানে আকৌ বাট হেৰুৱাই, ৰাস্তা দি গৈ থাকিলে তেওঁৰ যিটো সদায় ৰাস্তা ব্যৱহাৰ কৰে, সেই ৰাস্তা দি গৈ থাকিলে তেওঁৰ বাট হেৰুৱাই, কেতিয়াবা তেওঁৰ মুড চেঞ্জেছ কিছুমান দেখা যায়, মানে খুব খঙাল হৈ যায় বা মন চন মাৰি বহি থাকে, তেনেকুৱা নিচিনা কিছুমান কেতিয়াবা দেখা পোৱা যায়। কিছুমান কিছুমান মানুহ, এজন নৰ্মেল মানুহ যিখিনি তেওঁ ডেমেনশিয়া আগত তেওঁ সচৰাচৰ যিখিনি প্ৰব্লেম চলভিং বা আমাৰ ইণ্টাৰেক্ট ছ'চিয়েল ইণ্টাৰেকশ্যন থাকে, সেইখিনি প্ৰব্লেম চলভিং কেপাচিটিখিনি কমি যায়, ছ'চিয়েল ইণ্টাৰেকশ্যন কমি যায়, কেতিয়াবা যিখিনি কথা আমি সঠিক শব্দবোৰ যিবিলাক থাকে, এই শব্দবোৰ মনলৈ নাহে, তেনেকুৱা ধৰণৰ কিছুমান চিম্পটমছ আমি ডেমেনশিয়া দেখাওঁ। ডেমেনশিয়াৰ কাৰণ কেইবাটাও ডিজিজ থাকে, যেনেকে এলজাইমাৰ ডিজিজ আমাৰ প্ৰাইমেৰী, ওৱান অফ দ্য মোষ্ট প্ৰাইমেৰী কজ অফ ডেমেনশিয়া। তাৰ লগতে কিছুমান ভাস্কুলাৰ ডেমেনশিয়া থাকে, য'ত আমাৰ তেজ চলাচল নলীবিলাকৰ সৰু ষ্ট্ৰোক হয়, তেতিয়া ভাস্কুলাৰ ডেমেনশিয়া হ'ব পাৰে, লিভি কুলি ডেমেনশিয়া বা তেনেকুৱা নিচিনা দেখা যায়। আৰু কিছুমান পেচেণ্টক যিবিলাক ডিপ্ৰেশ্যনত ভোগা পেচেণ্ট, তেওঁলোককো তেওঁলোক ডেমেনশিয়া সোনকালে আক্ৰান্ত কৰে, মুড চেঞ্জেছ হয়, এনেই দেখা যায়, যিবিলাক এক্সাৰচাইজ কম কৰে, স্মকিং, এলকহল ব্যৱহাৰ কৰা মানুহৰ ডেমেনশিয়া সোনকালে দেখা যায়। ডেমেনশিয়া আমাৰ যিটো সচৰাচৰ ডেমেনশিয়া দেখা যায়, তাত আমি প্ৰিভেনশ্যন কৰিবলৈ বা ট্ৰিটমেণ্ট কৰিবলৈ ফাৰ্ষ্টতে আমাৰ ডক্টৰৰ মেডিচিন যি হিচাপে দি থাকে, সেই মেডিচিন যিখিনি কণ্টিনিউ কৰিব লাগে। তাৰ লগতে কিছুমান মেজাৰ্ছ আমি ল'ব পাৰোঁ, যেনেধৰণে পেচেণ্টজন ফিজিকেলি এক্টিভ বা এক্সাৰচাইজ কৰিব লাগে, এইখিনি ফিজিকেল এক্টিভ বা এক্সাৰচাইজ কৰিলে আৰু আমাৰ যথেষ্টখিনি দেখা যায় যে ইম্প্ৰুভমেণ্ট ডেমেনশিয়াত দেখা যায়। এলকহল, স্মকিং, এইবিলাক আমি এভইড কৰিব লাগে, খোৱা বোৱা আমি নিয়মীয়াকৈ কৰিব লাগে, হেলদি ডায়েট এটা ফ'ল' কৰিব লাগে, য়োগা বা এক্সাৰচাইজ আমি কৰিব লাগে, পেচেণ্টজন ৰেগুলাৰ চেকআপত থাকিব লাগে, ডক্টৰ চেকআপত থাকিলে ৰেগুলাৰ ফ'ল' আপ থাকিব লাগে, দেন ছ'চিয়েল ইণ্টাৰেকশ্যন কৰি থাকে মানুহৰ লগত, কথা বতৰা পতা বা সামাজিক যিখিনি আমাৰ ৰিলেশ্যন থাকে, সেইখিনি মেইনটেইন কৰি চলি থাকিব লাগে পেচেণ্টৰ, আৰু লগতে ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত কোৱালিটি টাইম স্পেণ্ড কৰিব লাগে, তেতিয়া আমাৰ যথেষ্টখিনি ধৰণে ইউ কেন ট্ৰিট ডেমেনশিয়া, ট্ৰিট ইভেন দ্য প্ৰগ্ৰেশ্যন অফ ডেমেনশিয়া। যিমানখিনি পাৰি পেচেণ্টক এংগেজ কৰি ৰাখিব লাগে, যিমানখিনি পাৰি পেচেণ্টৰ খোৱা বোৱা, ডায়েটৰ পৰা লৈ পেলাই, এক্সাৰচাইজৰ পৰা লৈ পেলাই, গোটেইখিনি আমি কেয়াৰ ল'ব লাগে। নকৰিব লগা কম ভিতৰত পেচেণ্টক যিমানখিনি আমি এভইড কৰিব লাগে বস্তু, স্মকিং সেইখিনি এভইড কৰি চলিব লাগে, তেওঁ কেতিয়াও অকলে এৰিব নালাগে, অকলশৰীয়াকৈ এৰিব নালাগে, তেওঁৰ লগত সদায় 24/7 মানুহ থাকিব লাগে। ডেমেনশিয়া মানুহ থকা মানুহৰ মোৰ প্ৰণটো কল এণ্ড চেল্ফ ইঞ্জুৰি বা চাৰ্জেছো বহুতখিনি থাকে, তো সেইখিনি আমি কেয়াৰ ল'ব লাগে, ঘৰত আমি কিছুমান মডিফিকেশ্যন কৰিব পাৰোঁ যাতে পেচেণ্টজন
সহজ ভাবে হেয়ানো হয়, নিজের আঘাত পায় পরে গুলা হেয়ানো হয়। দেন বাহিরে হলে ওনাই মিলি করলে আমি প্ল্যান নেবার এবং ঠিক করে গেলাম। কিছুমান উই ক্যান ফর্ম সাম সেলফ হেল্প গ্রুপস, মানে স্মল স্মল ক্লোজ গ্রুপস যত এনেকুৱা ডেমেনশিয়া পেচেন্ট খিনি ইন্টাৰেকশ্যন বা তেনেকুৱা নিচিনা গোটেইখিনি উই ক্যান টেক কেয়ার, গ্রুপ কেয়ার দিছে কে। ডেমেনশিয়া ইজ আ প্রগ্রেসিভ ডিজিজ, প্রিভেনশন উই ক্যান অনলি স্লো দ্য প্রগ্রেশন অফ দ্য ডিজিজ। আমি এটু প্রিভেন্ট প্রগ্রেশন টু স্লো করবো কারণে উই ক্যান টেক ফলো বেসিক্যালি হেলদি লাইফস্টাইল, আমার এক্সারসাইজ মেডিটেশন এখিনি আমি কন্টিনিউ করে রাখিব লাগে, রেগুলার ডায়েটটো নর্মেলাইজ করব লাগে, আপনার যেখানে সোশ্যাল ইন্টারেকশন বা আমার যেখানে প্রবলেম সলভিং ক্লাস থাকে এখানে আমি পলিশ করে রাখব লাগে। দেন অবভিয়াসলি অফকোর্স যেতে আপনার ডেমেনশিয়ার সিমটমস সাইন্স এন্ড সিমটমস দেখা দিয়ে ইউ শুড টেক এন এক্সপার্ট অপিনিয়ন, ট্রিটমেন্টের কারণে আমি আগবাড়িব লাগে। আর সেই হিসাবে ট্রিটমেন্টখিনি আগবাড়ায় রেগুলার ফলো আপ করতে ডক্টর পরামর্শ।